বন্ধুবান্ধৱীসকল মোৰ অসমীয়া জ্যোতি চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো কুশলে আছে আজি মই আপোনালোকৰ ওচৰত দেখুৱাবলৈ ওলাইছোঁ লোকেল মুৰ্গী মাংস তাতে এটা টুইষ্ট দিব বিচাৰিছোঁ তাত আমি ৰঙালাও দি পেলাই মুৰ্গী মাংসখিনি বনাম এতিয়া আমি ইয়াৰ প্ৰচেছটো চাওঁ প্ৰথমে মই কেৰাহীটোত তেল দিম এইখিনি তেল আছিলে মই আলুখিনি অলপ প্ৰথমে ফ্ৰাই কৰি লৈছিলোঁ গতিকে এয়া মই তেল দিছোঁ তেল বহুতো প্ৰয়োজন নাই এতিয়া এই তেলখিনিত আমি গৰম হ'বলৈ দিব লাগিব গেছৰ ফ্লেমটো বঢ়াই দিছোঁ ইয়াতে আমি প্ৰথমে অকণমান চেনি দি দিম কালাৰটো ভাল হ'বৰ কাৰণে এতিয়া ইয়াত মই দুটা তেজপাত দি দিছোঁ তাৰপাছত আমি ইয়াত পিঁয়াজখিনি দিম পিঁয়াজখিনি অলপ সময় ৰঙচুৱা হোৱাতে ভাজিব লাগিব এতিয়া আমাৰ পিঁয়াজখিনি ভজা হৈ গৈছে এতিয়া ইয়াত আমি নহৰু বটা আৰু আদা বটাখিনি দি দিম দি পেলাই মিক্স কৰি দিব লাগিব এতিয়া এয়া হৈ গৈছে ইয়াত এতিয়া আমি শুকান মছলাখিনি দিম প্ৰথমে দিম নিমখ সোৱাদ অনুসৰি দিব তাৰপাছত হালধি দিব আন্দাজ মতে তাৰপাছত এতিয়া জিৰা গুড়িখিনিও দি দিব লাগিব গোটেই মছলাখিনি আপুনি এফালৰ পৰা ইয়াত দি দিব গৰম মছলা আৰু মিট মছলাখিনি আমি পিছত দিম চিকেন মছলা এইখিনি লাষ্টত দিম এতিয়া আমি এই গোটেই মছলাখিনি দি পেলাই ধুনীয়াকৈ মিক্সাৰটো বনাই পেলাব লাগিব এতিয়া এয়া আমাৰ মছলাখিনি ধুনীয়াকৈ ভজা হৈ গ'ল ইয়াত এতিয়া আমি চিকেনখিনি এয়া মই আধা কেজি চিকেন লৈছিলোঁ এয়া ইয়াত দি দিছোঁ তাৰ লগতে ভাজি থোৱা আলুখিনি আৰু ইয়াত ৰঙালাও এই গোটেইখিনি বস্তু মই ইয়াত দি ধুনীয়াকৈ লৰাই দিব লাগিব এতিয়া এয়া আধা ঘণ্টামানৰ কাৰণে আমি ধুনীয়াকৈ ভাজিব লাগিব এয়া আধা ঘণ্টা মই মাংসখিনি ধুনীয়াকৈ ভাজিলোঁ মাংসটো ফুটিছে ধুনীয়াকৈ সিজিছে এতিয়া ইয়াত আমি পানী দিব লাগিব পানী দিছোঁ মই পানীখিনি গৰম কৰি লৈছোঁ তেতিয়া উতলটো অহাত ভাল হয় পানী দি দিলোঁ ইয়াত ৰঙালাওটো দিয়াৰ কাৰণে পানী দিছোঁ যদিও এইটো ধুনীয়াকৈ গ্ৰেভি হৈ যাব ৰঙালাওটো সিজিলে এতিয়া আমি ধুনীয়াকৈ উতল আহিবলৈ দিম আৰু ইয়াত কেঁচা জলকীয়া চাৰিটা দি দিছোঁ এতিয়া মই ইয়াক আৰু 20 মিনিটমান ধুনীয়াকৈ মাংসখিনি সিজাকৈ উতলিবলৈ দিম এই আমাৰ মাংস ধুনীয়াকৈ সিজি গ'ল কালাৰটো উঠি গৈছে মোৰ সকলোখিনি বস্তু ধুনীয়াকৈ সিজি গৈছে এয়া দেখিছে ৰঙালাও সিজি গ'ল এতিয়া আমি ইয়াত একেবাৰে লাষ্টত গৰম মছলাৰ গুড়িকণ আৰু চিকেন মছলাৰ গুড়িখিনি দি দিলোঁ লগতে অকণমান জালুকৰ গুড়ি দি দিলোঁ বাছ আমি আৰু 5 মিনিট সময় উতলাই দিলেই এইখিনি ধুনীয়াকৈ খোৱাৰ কাৰণে ৰেডি হৈ যাব এতিয়া মই আকৌ কৈছোঁ আপোনালোকক মোৰ ৰেচিপিটো যদি ভাল লাগিলে বনাই খাব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এনেকৈ মই চেষ্টা কৰি যাম আপোনালোকক নতুন নতুন মই বনাই খোৱা ৰেচিপি কিছুমান যিবিলাক আপোনালোকেও বনাই খাব পাৰিব গতিকে সকলোৰে অৱশেষত মই সকলোৰে সুস্থ সবল শৰীৰ কামনা কৰিলোঁ সকলো যেন ভালে থাকক আৰু এনেকৈ মোৰ ৰেচিপিবোৰ বনাই বনাই খাই চাওক আৰু মোক মৰম দি যাব ধন্যবাদ